নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো বিশেষকৈ এছ এছ চি বা কম্পিটিটিভ এক্সামৰ বাবে যিসকলে প্ৰস্তুত হৈ আছে তেওঁলোকৰ বাবে যথেষ্ট উপকাৰী হ'ব, কাৰণ এছ এছ চিত কিছুমান ৰিজনিং আছে আৰু ৰিজনিঙত কিছুমান ফিগাৰ কাউণ্ট কৰিবলৈ আহে। তাৰ ভিতৰত কিছুমান স্কুৱেৰ আছে, কিছুমান চাৰ্কল আছে, কিছুমান লাইন আছে আৰু ট্ৰাইংগুল আছে, আৰু সেই ট্ৰাইংগুলৰ ভিতৰত কিমানটা ট্ৰাইংগুল আছে তাৰ কাউণ্টিং কৰিবলৈ আহে। আজিৰ এই ভিডিঅ'টোত ত্ৰিভুজ কেনেকৈ কাউণ্ট কৰা হয় তাৰ এটা ট্ৰিক ইয়াত আছে, সেই ট্ৰিকটো ইয়াত আলোচনা কৰিবলৈ লৈছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৱে সেইসকল শিক্ষাৰ্থীক যথেষ্ট সহায় কৰিব। কাউণ্টিং কৰা কিছুমান নাম্বাৰিং ছিষ্টেম আছে, সেই নাম্বাৰিং ছিষ্টেমৰ জৰিয়তে আজি ইয়াত কিমানটা ট্ৰাইংগুল আছে সেই ট্ৰাইংগুলকেইটা আমি হিচাপ কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আমি এই ট্ৰাইংগুলটো লওঁ, যে এই ট্ৰাইংগুলত প্ৰথমে আমি ইয়াত আমি নাম্বাৰিং কৰিব লাগিব 1 আৰু 2। এতিয়া চিৰিয়েলকৈ আমি ইহঁতক যোগ কৰিব লাগিব, যোগ কৰি আমি যিমানটা ট্ৰাইংগুল পাম সেইটোৱে হ'ব ইয়াৰ মুঠ ট্ৰাইংগুল। গতিকে এতিয়া দ্বিতীয়টো ট্ৰাইংগুলত চাম, দ্বিতীয়টো ঠিক প্ৰথমটোত যেনেকৈ আমি কাউণ্ট কৰিলোঁ নাম্বাৰ, তেনেকৈ আমি তৃতীয়টোত এনেকৈ নাম্বাৰিং কৰিব লাগিব। তেনেকৈ ইয়াত আমাৰ 4লৈকে আমি যদি যোগ কৰোঁ যিমানটা পাওঁ সিমানটা ট্ৰাইংগুল আমাৰ থাকিব। ইয়াত আমাৰ 10টা ট্ৰাইংগুল পাম দ্বিতীয়টোত। তেনেকৈ তৃতীয়টো ট্ৰাইংগুলত আমি তেনেকৈ ইয়াত যেনেকৈ যিদৰে আমি কাউণ্ট কৰিছিলোঁ তেনেকৈ ইয়াত কাউণ্ট কৰিম। প্ৰথমে আমি ওপৰটোত 1 আৰু 2, তেনেকৈ দ্বিতীয়টোত 1 আৰু 2, কাৰণ এইটো পৃথক যেনেকৈ কৰিছে যিহেতু ওপৰটো এটা ট্ৰাইংগুল আছে তলৰটো এটা ট্ৰাইংগুল হ'ব, সেইবাবে প্ৰথমে ওপৰত এটা ওপৰত আমি প্ৰথম কাউণ্টিং কৰিম, দ্বিতীয়তে আমি তলত আমি 1 আৰু 2 তেনেকৈ আমি কাউণ্টিং কৰিম। প্ৰথমটোত আমি কেইটা পাম? 3টা পাম, আৰু তলৰটোত আমাৰ 3টা পাম, টোটেল আমাৰ ইয়াত 6টা ট্ৰাইংগুল পাম। এতিয়া আমি ঠিক ইয়াত যিদৰে কৰিলোঁ ইয়াতো ঠিক তেনেকৈ কৰিম। ইয়াত আমি প্ৰথমে 1, 2, 3, 4, 5 তেনেকৈ ইয়াতো আমি তলত কাউণ্টিং কৰিব লাগিব 1, 2, 3, 4, 5 তেনেকৈ আমি ইয়াতো ইয়ালৈকে কাউণ্ট যদি কৰোঁ আমি 5টা পাম। ওপৰত আমি যিহেতু ওপৰত আপোনালোকে চাব ইয়াত আমি কেইটা পাইছিলোঁ, 4ডাল থকাৰ কাৰণে আমি 10টা ট্ৰাইংগুল পাইছিলোঁ ইয়াত, আৰু শেষত যি 5টা আছে সেই 5টা আমি যোগ কৰি দিব লাগিব। তেনেকৈ ইয়াত ওপৰটোত আমি 15টা ট্ৰাইংগুল পাম। মই অলপ সহজ কৰি দিছোঁ, 1, 2, 3, 4 আৰু 5, 1, 2, 3, 4 আৰু 5 ইহঁতক আমি যদি যোগ কৰোঁ আমি 15টা ট্ৰাইংগুল পাম। তেনেকৈ ওপৰত আমি 15টা পাম, তেনেকৈ ইয়াতো আমি 15টা পাম, আৰু ইয়াতো আমি 15টা পাম, গতিকে 3 পূৰণ 15, 3 গুণ 45, 45টা আমি ট্ৰাইংগুল ইয়াত পাম। গতিকে এইটো আছিলে ট্ৰিক, আপোনালোকে যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ বাবে হয়তো এই ভিডিঅ'টো যথেষ্ট সহায়ক হ'ব। আশা কৰোঁ যদি ভিডিঅ'টোৱে আপোনালোকক সহায় কৰে এই ভিডিঅ'টো লাইক কৰিব, আৰু অনাগত দিনত আৰু এটা ভিডিঅ' লৈ আহিম ৰিজনিঙৰ ওপৰত, য'ত নেকি আৰু কিছুমান ট্ৰাইংগুলৰ কিছুমান ট্ৰিক আছে, সেই ট্ৰাইংগুলসমূহ কেনেকৈ কাউণ্টিং কৰে তাৰ ওপৰত এটা ভিডিঅ' বনাম।